জনাইছো এটা ব্রেকিং নিউজ। লামডিঙত চলি আছে গাঞ্জার ৰমৰমীয়া বেহা। এইবাৰ নতুন কৌশলেৰে ট্ৰেইনৰ যোগেদি গাঞ্জা সৰবৰাকাৰীয়ে চলাই আছে নিচাযুক্ত গাঞ্জাৰ বেহা। যোৱাকালি লামডিং আৰক্ষীয়ে গাঞ্জাৰ বিৰুদ্ধে ৰেল ষ্টেচনত অভিযান চলাই গাঞ্জা সহ এজন গাঞ্জা সৰবৰাকাৰীৰ মাষ্টাৰ মাইণ্ডক আটক কৰিছে। আটকাধীন গাঞ্জা সৰবৰাকাৰীৰ মাষ্টাৰ মাইণ্ড উত্তম চাহৰ অফ নুংকুৰ ঘৰ লামডিং ব্ৰিকফিল্ড কলনীত। এই গাঞ্জা সৰবৰাকাৰী উত্তম চাহৰ লগত কোন কোন জড়িত আছে লামডিং আৰক্ষীয়ে এই সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। লামডিং আৰক্ষীয়ে 167/23 IPC 20B লামডিং আৰক্ষী 167/23 IPC 20B NDPS ধাৰাত কেছ ৰুজু কৰি ধৃত উত্তম চাহক হোজাই শংকৰদেৱ মহামেৰ আদালতত প্ৰেৰণ কৰিছে। লামডিঙৰ পৰা অভিষেক চৰকাৰৰ ৰিপৰ্ট IND 365।